আজিকালি ভেলেণ্টাইন্স ডে' বুলি ক'লে উঠি অহা যিটো প্ৰজন্ম সেইটোৰ মনত এক বিশেষ ধৰণৰ উৎসুকতাৰ জন্ম হয় ফেব্ৰুৱাৰী মাহ অহাৰ লগে লগে বৰ্তমানৰ যিটো উঠি অহা প্ৰজন্ম সেইটোৰ মাজত কিন্তু এক বিশেষ ধৰণৰ শিহৰণ জাগি উঠে কাৰণ ভেলেণ্টাইন্স ভেলেণ্টাইন্স ডে'ৰ নামত এসপ্তাহ পাৰ কৰা সেই প্ৰজন্মটোৱে কিন্তু নাজানে আচলতে ভেলেণ্টাইন্স ডে কি কাৰণে উদযাপন কৰা হয় তেন্তে ব'লক আজি কথা পাতোঁ ভেলেণ্টাইন্স ডে'ৰ বিষয়ে ভেলেণ্টাইন্স ডে' প্ৰতি বছৰে চৈধ্য ফেব্ৰুৱাৰীত পালন কৰা হয় এই দিনটো প্ৰেম স্নেহ আৰু মানৱিক সম্পৰ্ক উদযাপন কৰাৰ এক বিশেষ উপলক্ষ হিচাপে সমগ্ৰ বিশ্বতে পৰিচিত এই দিনটোত মানুহে নিজৰ প্ৰিয়জনৰ প্ৰতি অনুভৱ প্ৰকাশ কৰে কেৱল ৰোমাণ্টিক সম্পৰ্কতেই ই সীমাবদ্ধ নহয় বন্ধু বান্ধৱী পৰিয়াল আৰু আপোনজনৰ প্ৰতি মৰমো এই দিনটোত উদযাপন কৰা হয় ভেলেণ্টাইন্স ডেৰ ঐতিহাসিক পটভূমি কি ভেলেণ্টাইনছ ডে' ছেইণ্ট ভেলেণ্টাইন নামৰ এজন খ্ৰীষ্টিয়ান ধৰ্মগুৰুৰ সৈতে জড়িত প্ৰাচীন ৰোমত সেই সময়ত সম্ৰাট ক্লডিয়াছ দ্বিতীয়ই যুৱ সৈনিকসকলৰ বিয়া নিষিদ্ধ কৰিছিল কিয়নো তেওঁ ভাবিছিল অবিবাহিত সৈনিকসকল বেছি ভাল যুঁজাৰু হয় আমি সকলোৱে জানো যুৱক যুৱতীৰ মাজত প্ৰেম হ'বই আৰু সেই প্ৰেমক সফল ৰূপ দিবলৈ ছেইণ্ট ভেলেণ্টাইনে গোপনে প্ৰেমিক প্ৰেমিকাসকলৰ বিয়া পাতি দিছিল এই কাৰ্যৰ বাবে তেওঁক বন্দী কৰি চৈধ্য ফেব্ৰুৱাৰীত মৃত্যুদণ্ড দিয়া হয় তেওঁৰ এই ত্যাগে তেওঁক প্ৰেম নিষ্ঠা আৰু আত্মত্যাগৰ প্ৰতীক হিচাপে চিহ্নিত কৰে মধ্যযুগত মানুহে বিশ্বাস কৰিছিল যে চৈধ্য ফেব্ৰুৱাৰীৰ পৰা চৰাই চিৰিকটিৰ প্ৰেমৰ ঋতু আৰম্ভ হয় এই ধাৰণাই ভেলেণ্টাইনছ ডেক প্ৰেমৰ সৈতে আৰু অধিক ওচৰ চপাই আনে কবি আৰু সাহিত্যিকসকলে এই দিনটোক ৰোমাণ্টিক প্ৰেমৰ প্ৰতীক হিচাপে উপস্থাপন কৰাৰ ফলত ধীৰে ধীৰে ই এক সামাজিক আৰু সাংস্কৃতিক উৎসৱলৈ ৰূপান্তৰিত হয় এতিয়া সেই ৰুম চহৰ নাই এতিয়া সেই চেইন ভেলেণ্টাইন্সৰ যুগৰ প্ৰেমিক নাই কিন্তু আধুনিক প্ৰজন্মই আধুনিক সমাজে ভেলেণ্টাইন্স ডেক কিদৰে উদযাপন কৰে আজিৰ সময়ত ভেলেণ্টাইন্স ডে' বিভিন্ন ধৰণে পালন কৰা হয় মানুহে শুভেচ্ছা পত্ৰ ফুল বিশেষকৈ ৰঙা গোলাপ চকলেট আৰু উপহাৰ আদান প্ৰদান কৰে প্ৰেমিক প্ৰেমিকাই একেলগে সময় কটায় আৰু নিজৰ অনুভৱ প্ৰকাশ কৰে আধুনিক সমাজত এই দিনটো কেৱল ৰোমাণ্টিক প্ৰেমতেই সীমাবদ্ধ নহয় ই বন্ধুত্ব যত্ন কৃতজ্ঞতা আৰু মানৱীয় সংযোগো স্থাপন কৰে আজিৰ তাৰিখত ভেলেণ্টাইন্স ডেৰ কিমান গুৰুত্ব আছে ভেলেণ্টাইন্স ডে'ৰ মূল অৰ্থ হৈছে প্ৰেম সহানুভূতি বুজাবুজি আৰু মানৱিক সম্পৰ্কৰ মূল্য স্মৰণ কৰা এই দিনটোৱে মানুহক নিজৰ অনুভৱ প্ৰকাশ কৰিবলৈ আৰু সম্পৰ্কসমূহ কৰিবলৈ অনুপ্ৰেৰণা দিয়ে সেইবাবে আধুনিক সমাজত ভেলেণ্টাইনছ ডে এক অৰ্থবহ আৰু অনুভৱপূৰ্ণ দিন হিচাপে বিশেষ গুৰুত্ব লাভ কৰিছে ভেলেণ্টাইনছ ডেক লৈ বহুতো মানুহে কিছুমান অলাগতিয়াল পষ্ট শ্বেয়াৰ কৰে তাৰে বহুতো পোষ্ট ভিত্তিহীন আৰু সেই ৰুম চহৰৰ প্ৰেম কাহিনীক বদনাম কৰিবলৈ বহুতো মানুহে কিছুমান অলাগতিয়াল প'ষ্ট শ্বেয়াৰ কৰে শেষত ক'ম ভেলেণ্টাইন্স ডে' সকলোৱে উদযাপন কৰক কিন্তু ভেলেণ্টাইন্স ডে'ত কিছুমান কলংকিত কাম কৰি ভেলেণ্টাইন্স ডে'ৰ মৰ্যাদাক কুলুষিত নকৰিব